অসমত ট্ৰেডিঙৰ নামত কেৱল ট্ৰেডিং এফেক্ট বুলিয়েই নহয় ট্ৰেডবল বুলিয়ে নহয় চুমি বিশালৰ প্ৰসংগ বুলিয়ে নহয় ৱাই বি ৱাই বুলিয়েই নহয় তেনেধৰণৰ ট্ৰেডিঙৰ নামত অসমত বিভিন্ন জনগণক কিন্তু প্ৰচনা কৰা কিছুমান কাল্পীতে দুষ্কৃতিকাৰীয়ে যেনেদৰে এই বিনিয়োগ কৰা অসমৰ জনগণ শ্ৰম কৰি খোৱা একেবাৰে কৃষিজীৱিৰ পৰা মটৰ শ্ৰমিকলৈকে যিসকল শ্ৰমিকে নিম্নসাপৰ গাঁৱলীয়া পৰ্যায়ত চলি থকা কিছুমান শ্ৰমিকে এই তেখেতলোকৰ পৰোচনাত পৰি টকা পইচা বিনিয়োগ কৰাৰ ক্ষেত্ৰত আমি চৰকাৰক প্ৰথমতে আহ্বান জনাইছোঁ এই যিসকল বিনিয়োগকাৰী এই পৰোচনামূলক যিসকল প্ৰকৃততে ফাউণ্ডাৰ মেম্বাৰ বুলি ক'বলৈ বিচাৰোঁ সেই ফাউণ্ডাৰ মেম্বাৰসকলৰ পৰোচনাৰ কথাত আহি আমাৰ বিনিয়োগ কৰা টকা পইচাবিলাকৰ প্ৰতি গুৰুত্ব দি অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে এই দুষ্কৃতিকাৰীসকলক তদন্ত আওতালৈ আনি আমাৰ সেই ভুক্তভোগী অসমৰ জনগণক যাতে ন্যায় দিয়া কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাৰ প্ৰতি আমি আহ্বান জনাই আজি সেই ভুক্তভোগী জনসাধাৰণৰ হৈ আমি দুটামান কথা চৰকাৰক অৱগত কৰাব বিচাৰিছোঁ যিকেইজন প্ৰকৃততে দুষ্কৃতিকাৰীক অৰ্থাৎ ফাউণ্ডাৰ মেম্বাৰ বুলি ক'ব বিচৰা যায় সেই দুষ্কৃতিকাৰীসকলৰ নাম ইতিমধ্যে আমাৰ মাজত আছে সেই তেখেতসকলৰ নাম ইতিমধ্যে আমাৰ এই লগৰ এজন আমাৰ সতীৰ্থই তেখেতলোকৰ নামো হৈছে কিছুমান তথ্য প্ৰকাশ কৰিব আজি আমি প্ৰায় এটা বছৰেই হ'ল যিহেতু ট্ৰেডিং এফেক্টৰ লগত আমি বিনিয়োগ কৰিছিলোঁ আৰু ট্ৰেডিং এফেক্টত বিনিয়োগ কৰাৰ যিখিনি আমাৰ টকা সেইখিনি টকা তেওঁলোকে যি হিচাপতে আমাক দিয়াৰ কথা কৈছিলে অসমৰ যিজন ফাউণ্ডাৰ মেম্বাৰ ৰঞ্জিত কাকতি ৰঞ্জিত কাকতিৰ আণ্ডাৰতে অল আসামত গোটেই ব্যৱসায়টো বিত্তীয় যিটো ব্যৱসায় সেই ব্যৱসায়টো অল আসামত লৈ অনা হৈছিলে তেখেতৰ মতে তেখেতে অফিচ তেখেতৰ নৈদাত বুলি কোৱা হৈছিলে আৰু তেখেতত নৈদাত গৈ তেওঁলোকে বিভিন্ন ধৰণৰ বিশ্বাসযোগ্য বাবে তেওঁলোকে কিছুমান ভিডিঅ' আমাৰ অৰ্থাৎ আমাৰ বিনিয়োগকাৰীসকলক ইনভেষ্টৰসকলক তেওঁলোকে পঠিয়ায় আৰু তেওঁলোকে এনেকুৱা ধৰণৰ কিছুমান কাম কৰিলে যিখিনিৰ বাবে আজি আমি সকলোৱে এটা সাংঘাতিক মানে দুখ দুখ দুখনীয় বিষয় আমি ভুগিব লগা হৈছে তেওঁলোকৰ ৰঞ্জিত কাকতিৰ লগত থকা কৃষ্ণপ্ৰসাদ ভৌমিত বিশ্বজিৎ কোঁৱৰ চিংকু বসুমতাৰী আৰু প্ৰদীপ কলিতা প্ৰফুল্ল বৰা এনেকৈ যিখিনি মানুহ আছে এইখিনি মানুহ কিন্তু প্ৰকৃতি প্ৰায়খিনি মানুহেই এটা চ চৰকাৰী চাকৰিয়াল ঠিক আছে প্ৰথমতে তেওঁলোক চৰকাৰী চাকৰিয়াল কিন্তু তেওঁলোকে এনেকুৱা ধৰণৰ এটা ব্যৱসায় আনি এনেকুৱা এটা প্ৰবঞ্চনামূলক কাম কৰাত তেওঁলোকৰ কি এলে কি কাৰণে তেওঁলোকে এইটো কৰিলে এইটোৰ বিষয়ে অসম চৰকাৰে ইয়াত তেওঁলোকে হস্তক্ষেপ কৰিব লাগে যিহেতু অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ হাতত তেওঁলোকে পাঁচ লাখ টকাৰ এখন চেক হাতত তুলি দিছিলে আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে সেই চেকটো ৰাখিছিলে গতিকে আমি ভুক্তভোগী বিনিয়োগকাৰী হিচাপে মাননীয় মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ তেখেতে অতি সোনকালে এই ৰঞ্জিত কাকতিৰ পৰা আদি কৰি যিজন সাতজন ফাউণ্ডাৰ মেম্বাৰ অসমত লৈ আহিছিলে ট্ৰেডিং এফেক্স ব্যৱসায়টো এই এইকেইজনক অতি সোনকালে তদন্তৰ আওতালৈ আনি গোটেই বিষয়বস্তুটোৰ ওপৰত এটা এটা ন্যায় প্ৰদান কৰিব লাগে আৰু যিসকল অসমত প্ৰায় আপোনাৰ ডেৰ বছৰ হৈ গ'ল ডেৰ বছৰ হৈ গ'ল বিনিয়োগী অসমত প্ৰায় আঢ়ৈ লাখৰ ওপৰত হ'ব আৰু টু ট'টেল ট'টেল স্কীমটো হৈছে বাৰ বাৰ হাজাৰ কোটি টকা ঠিক আছে এইটো বাৰশ কোটি টকা নহয় এইটো বাৰ হাজাৰ কোটি টকা কাৰণ এইটো অকল অসম বুলিয়ে নহয় ৱেষ্ট বেংগল আছে অল অ'ভাৰ ইণ্ডিয়াত আছে এইটো মানে গম পাইছেনে সেইটো বস্তু ৰঞ্জিত সেইটোৱে মই বিনম্ৰভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা অসমৰ ডি জি পি মহোদয়ক একদম কাটৰ বাবে অনুৰোধ জনাইছোঁ যে যিকেইজন বৰ্তমান অন্তৰ্ধ্যান হৈ আছে যিকেইজন ব্যক্তিয়ে আমাৰ বিনিয়োগ বিনিয়োগকাৰীৰ পৰা একদম মানে মটিভেট কৰি মাইণ্ড ৱেষ্ট কৰি যিখিনি টকা উঠাই লৈ গৈছিলে সেই টকাখিনি যাতে আমাক ঘূৰাই দিয়ে আৰু তেখেতে অতি সোনকালে তদন্তৰ আওতালৈ আনিব লাগে এইখিনিতে মই এটা বৰ খুব দূষণীয় বিষয় মই কালি চাইছোঁ নিউজটো কিবা আছাম টক্সত এনেকৈ দিছে ডিজিটেলত তো এনেকুৱা এটা মানে নিউজ দিছে খুব দুখৰ বিষয় তেওঁলোকে এটা কথা প্ৰকাশ কৰিছে যে এশজনৰ লিষ্ট বুলি কৈছে সেই এশজনৰ যিটো লিষ্ট দিছে সেইমতে কিন্তু এইখিনি নাই বিনিয়োগ বিনিয়োগকাৰীহে এইখিনি এইখিনিত তেওঁলোকৰ কোনো ধৰণৰ ৰঞ্জিত কাকতি বা নৰেশ দাহিয়াৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই আৰু যদি যদি কিবা কাৰণত অসম চৰকাৰৰ ক'ৰবাত নহয় ক'ৰবাত যদি কিবা খোখোজা লগা কিবা বিষয় আছে তেতিয়া সেইখিনি তেওঁলোকে খুব সোনকালে প্ৰকাশ কৰিব লাগে কাৰণ অসমৰ সাতজন আছিলে ৰিলিজাৰ সাতজন আছিলে তেওঁলোকে বিশ্বজিৎ কোঁৱৰ আছিলে তাৰপিছত ৰঞ্জিত কাকতি তাৰপিছত সীমান্ত বৰুৱা প্ৰফুল্ল বৰা চিংকু বসুমতাৰী কৃষ্ণ প্ৰসাদ ভূমিত মেইন মাছ প্ৰদীপ কলিতা আৰু এই দুজনৰ গোটেই প্ৰতিনিধিত্ব কৰি আছিলে ৰঞ্জিত কাকতি আৰু কৃষ্ণ প্ৰসাদ ভূমি যে গোটেই সাতজনক হয় বৰ্তমান অৱস্থাত ৰঞ্জিত কাকতিক আটক কৰিছে আমি হয় হয় আমাৰ একচুৱেলি মই দিয়া নাই আমি আজি আজি আজিৰ ভিতৰতে হয়তো দি দিম এজাহাৰটো বিনিয়োগ কৰি আছে হয় এজন আছে পাছিঘাটৰ তেখেতে প্ৰায় আপোনাৰ ছয় কোটি ছিক্সটি চেভেন লাখ টকা ইয়াতে লগাইছে সেইটো কথা আৰু তেওঁলোকৰ প্ৰত্যেকটো মিটিঙত তেওঁলোকে কেনেকুৱা ধৰণৰ কথা কৈছিলে কোম্পেনী ক'ৰ পৰা আহিছিলে কি কথা এইখিনি গোটেই তথ্য আমাৰ হাতত কিন্তু বৰ্তমান মজুত আছে সেইটো সেইটো এটা বৰ দুখৰ বিষয় এইটো কেলে তেনেকুৱা হৈছে এইটো এইটো গম নাপাওঁ ঠিক আছে কাৰণ কথা এইটো যদি বিশাল কোঁৱৰ বিশাল ফুকনক ধৰিব পাৰিছে চুমি বৰাক যদি তদন্তৰ আওতালৈ আনিব পাৰিছে চুমি বৰাক যদি খেদি খেদি ধৰিব পাৰিছে তেন্তে এই যিকেইজন ৰঞ্জিত কাকতিৰ বাহিৰত যিকেইজন মুক্ত আকাশৰ তলত বৰ্তমান বিচৰণ কৰি আছে এইকেইজনক কেলৈ ধৰিব পৰা নাই আৰু তেওঁলোকৰ বিৰুদ্ধে গোচৰ দিয়ক নিদিয়ক সেইটো পাছৰ কথা কিন্তু ৰঞ্জিত কাকুতিটো গোটেইখিনিয়ে হয় ন ৰঞ্জিত কাকুতিক কি ষ্টেটমেণ্ট দিয়া নাই নেকি ৰঞ্জিত কাকুতিয়েটো ষ্টেটমেণ্ট দিব লাগিব যে এইকেইজন আমাৰ লগত আছিলে এইকেইজন ৰঞ্জিত কাকৰি ৰিচেণ্টলি মই তেখেতক লগ কৰি আহিছোঁ তেখেতে এইটো কৈছে যে সাতজন ফাউণ্ডাৰ মেম্বাৰক তোমালোক ধৰা আজি আমি সাতজন ফাউণ্ডাৰ মেম্বাৰক যেতিয়া বিচাৰি গৈছোঁ তেওঁলোক বৰ্তমান পলাতক অৱস্থাত অন্তৰ ধ্যান হৈ গৈছে মানুহকেইজন ঠিক আছে তো অসম চৰকাৰে এওঁলোকক তদন্তৰ আওতালৈ অনাৰ উপৰিও দিল্লীত যিকেইজন মাষ্টাৰ মাইণ্ড নৰেশ দাহিয়া আৰু জিতেন্দ্ৰ সিং দাহিয়া এই দুজনকো অতি সোনকালে দিল্লী পুলিচৰ হতুৱাই বা চি বি আইয়ে বা ইদিন হতোয়া এলাকাক অতি সালে আটক কিন্তু খুবই দরকার নহলে যিখিনি দে দুই লাখ ইনভেষ্ট ইনভেস্টর আছে বা যিখিনি ভুক্তভোগী এই ভুক্তভোগী কিন্তু হয়তো রাজপথে নামি আহিব পারে তার হুঙ্কার আমি এই সংবাদ অসম যোগেদর প্রেরণ করছি আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ